সোনাপুৰত যি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল উচ্ছেদক কেন্দ্ৰ কৰি আৰক্ষী প্ৰশাসন আৰু বেদখলকাৰীৰ মাজত যি আক্ৰমণ প্ৰত্যাক্ৰমণ সংঘটিত হৈছিল সেই বিষয়ে আমি ইতিমধ্যে আপোনালোকক জনাইছো। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল আজিও অব্যাহত আছে সোনাপুৰৰ উত্তেজনা। সাধাৰণ ৰাইজক প্ৰৱেশ নিষেধ কৰিছে সোনাপুৰৰ কচুতলিত। এই সন্দৰ্ভত জনাই যাম সবিশেষ তথ্য। সোনাপুৰৰ কচুতলিত আজিও অব্যাহত আছে উত্তেজনা। বেদখলকাৰীৰ বিৰুদ্ধে অধিক কঠোৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন। সাধাৰণ লোকৰ প্ৰৱেশ নিষেধ কৰা হৈছে কচুতলি পথত। বেৰিকেড স্থাপনেৰে প্ৰশাসনে গঢ়ি তুলিছে নিশ্চিদ্ৰ নিৰাপত্তা বেষ্টনী। পুনৰবাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। বৃহস্পতিবাৰে সোনাপুৰত এক অপৰিস্থিতিকৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছিল। উচ্ছেদক কেন্দ্ৰ কৰি বেদখলকাৰী আৰু আৰক্ষী প্ৰশাসনৰ মাজত সংঘৰ্ষ হৈছিল, য'ত দুগৰাকীকৈ লোক নিহত হোৱাৰ লগতে প্ৰায় 22গৰাকীকৈ আৰক্ষী প্ৰশাসনৰ লোক কম বেছি পৰিমাণে আহত হৈছিল। আৰু এই সমগ্ৰ ঘটনাটোৰ পিছত আজিও উত্তেজনা অব্যাহত আছে। সাধাৰণ লোকৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছে সোনাপুৰৰ কচুতলি পথত। বেদখলকাৰীৰ বিৰুদ্ধে অধিক কঠোৰ হৈ পৰিছে প্ৰশাসন। আৰু উল্লেখযোগ্য কথাটো হৈছে বেৰিকেড স্থাপনেৰে প্ৰশাসনে গঢ়ি তুলিছে নিশ্চিদ্ৰ নিৰাপত্তা বেষ্টনী। পুনৰবাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। সোনাপুৰৰ কচুতলিত আজিও অব্যাহত আছে উত্তেজনা। বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন। সাধাৰণ লোকৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছে সোনাপুৰৰ উত্তেজনা কলি কচুতলি পথত। বেৰিকেড স্থাপনেৰে প্ৰশাসনে গঢ়ি তুলিছে নিশ্চিদ্ৰ নিৰাপত্তা বেষ্টনী। আজি পুৱাই আৰক্ষীৰ অৰ্ধসামৰিক বাহিনীৰ এটা দল উপস্থিত হৈছিল। চৰকাৰী ভূমি বেদখল কৰা লোকে উচ্ছেদৰ সময়ত বৃহস্পতিবাৰে আৰক্ষী প্ৰশাসনক কৰিছিল আক্ৰমণ, যাৰ ফলত আৰক্ষীৰ প্ৰত্যাক্ৰমণত নিহত হৈছিল দুগৰাকী লোক আৰু প্ৰায় 22গৰাকীকৈ আৰক্ষী প্ৰশাসনৰ লোক কম বেছি পৰিমাণে আহত হৈছিল। আৰু এই সমগ্ৰ বিষয়টোৰ ওপৰত উচ্ছেদিত স্থলী পৰিদৰ্শন কৰিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে। সাংবাদিকৰে হোৱা বাৰ্তালাপত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে উল্লেখ কৰে বৃহস্পতিবাৰে উচ্ছেদিত লোকসকলে যি আৰক্ষী প্ৰশাসনক হাতে হাতে জাপি জোং লৈ আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে এই ঘটনাৰ সৈতে এক তৃতীয় পক্ষ জড়িত আছে এইবুলি মন্তব্য কৰে আৰক্ষী প্ৰধান জি পি সিঙে। এটা গুৰুত্বপূৰ্ণ খবৰ যে বৃহস্পতিবাৰে সোনাপুৰত যি উচ্ছেদিত ৰাইজ আৰু আৰক্ষী প্ৰশাসনৰ মাজত আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা সংঘটিত হৈছিল এই সমগ্ৰ ঘটনাৰ সৈতে এক তৃতীয় পক্ষ জড়িত হৈ আছে, যাৰ ফলত এই সমগ্ৰ ঘটনাক এক উচ্চ পৰ্যায়ৰ তদন্ত কৰা হ'ব বুলিও জানিবলৈ দিয়ে জি পি সিঙে। বৃহস্পতিবাৰে আৰক্ষীৰ প্ৰত্যাক্ৰমণত দুগৰাকীকৈ উচ্ছেদিত লোক নিহত হোৱাৰ উপৰিও প্ৰায় 22গৰাকীকৈ আৰক্ষী প্ৰশাসনৰ লোক আহত হৈছিল। ইফালে আজিও সমগ্ৰ অঞ্চলটোত বৃহৎ সংখ্যক আৰক্ষী বাহিনী সষ্টম কৰি ৰাখিছে প্ৰশাসনে। গুৰুত্বপূৰ্ণ খবৰ, সোনাপুৰৰ কচুতলিৰ উচ্ছেদিত স্থলী পৰিদৰ্শন অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে। জি পি সিঙৰ সাংবাদিকৰে হোৱা বাৰ্তালাপত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে মন্তব্য কৰে বৃহস্পতিবাৰে উচ্ছেদিত লোকসকলে যি আৰক্ষী প্ৰশাসনক হাতে হাতে জাপি জোং লৈ আক্ৰমণ কৰিছিল, আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল, এই ঘটনাৰ সৈতে এক তৃতীয় পক্ষ জড়িত থকাৰ কথা উল্লেখ কৰে আৰু লগতে এই সমগ্ৰ ঘটনাক এক উচ্চ পৰ্যায়ৰ তদন্ত কৰা হ'ব বুলিও জানিবলৈ দিয়ে। গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। উচ্ছেদিত ঘটনাক এক তৃতীয় পক্ষ জড়িত হৈ আছে বুলি উল্লেখ কৰিছে, লগতে উল্লেখ কৰিছে এই সমগ্ৰ ঘটনাক এক উচ্চ পৰ্যায়ৰ তদন্ত কৰা হ'ব। বাগৰিছিলে সেইটো সময়ত তাত কনষ্ট্ৰাকশ্যন মেটেৰিয়েল আছিলে আৰু সেইটোৰ লগত চিটি পুলিচে তেতিয়া আমাৰ নলেজত সেই কথাটো আহিছিলে যে সেইটো সময়ত আমাৰ মনত এটা আৰু ডাউট আছিলে যিটোতে যোৱা ডেৰমাহ দুইমাহ ধৰি আপোনালোকে দেখিছে যে
কিছুমান নতুনকৈ বাংলাদেশৰ পৰা ঘূৰি অহা মানুহ বাংলাদেশৰ পৰা অহা মানুহ অসমত আৰু অসমৰ পৰা বেলেগ বেলেগ জেগাত যাব বিচাৰিছে, তেতিয়া আমি সেইটো ভাবিছিলোঁ কেনেকুৱা কি উপায়ত চলি আছে নেকি। সেইটো আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নলেজত আনিছোঁ, তেখেতে আমাক ডাইৰেকশ্যন দিছিলে, আমি সেইটো কাম কৰিব লাগে। তেতিয়া আমি জিলা প্ৰশাসনৰ লগত কথা পাতিছিলোঁ, কথা পাতি ফাৰ্ষ্ট আমি সেইটো লৈছিলোঁ যে এই মাটিৰ ষ্টেটাছটো কি আছে। জিলা উপায়ুক্ত ডাঙৰীয়াৰ পৰা আমি খবৰ পোৱা মতে এইটো হ'ল সোণাপুৰৰ ট্ৰাইবেল বেল্ট। ট্ৰাইবেল বেল্টৰ মাটি মানে 1886ৰ যিটো আছাম লেণ্ড ৰেগুলেশ্যন আছে সেইমতে কিছুমান এৰিয়া প্ৰটেক্টেড ট্ৰাইবেল লেণ্ড ডিক্লেয়াৰ কৰা হৈছে আৰু কিছুমান স্পেচিফিক ক্লাছ অফ পাৰ্চনছ যিটো প্ৰটেক্টেড ক্লাছ বুলি কোৱা হৈছে আৰু তেওঁলোকেহে তাত থাকিব পাৰে। তাৰপিছত 1850 ৰেগুলেশ্যনৰ মতে 1950 সোণাপুৰ বেল্টটো ট্ৰাইবেল বেল্ট বুলি ডিক্লেয়াৰ কৰা হৈছে। এই ষ্টাডি কৰি দেখা গ'ল যে ইয়াত যিখিনি মানুহ বসবাস কৰি আছে নতুনকৈ যিটো আহিবলৈ চেষ্টা কৰি আছে প্ৰত্যেক ক্লাছৰ ভিতৰত নপৰে। নপৰা কথাটো যেতিয়া জিলা আয়ুক্ত ডাঙৰীয়াই আমাৰ আৰক্ষী আয়ুক্ত আৰু গভৰ্ণমেণ্টকো জনাইছিল, তাৰপিছত গভৰ্মেণ্টৰ পৰা ডাইৰেকশ্যন আহিছিলে যিখিনি আছাম 1990 সেইটো মতে আমি যিখিনি একশ্যন ল'ব লাগে সেইখিনি ল'ব লাগে। তাৰপিছত আমাৰ প্ৰায় 7 দিনক ইয়াত মাইকিং কৰা হ'ল, যেনেকৈ আপোনালোকে বসবাস কৰি আছে সেইটো বেআইনী হয়, আইনগত হেৰি নহয়। 7 দিন মাইকিং কৰাৰ পিছত সোমবাৰে তাৰমানে 9 তাৰিখত ইয়াত এভিকশ্যন এজ পাৰ ৰুলছ কৰা হৈছে। 9 তাৰিখৰ পৰা এভিকশ্যন ভালদৰে চলিছে, যোৱাকালিলৈকে 248 বিঘা মাটি ইয়াত এভিক্ট কৰা হৈছে। প্ৰায় 151 মাটি এভিক্ট কৰা হ'ল আৰু প্ৰায় 300মান ঘৰ আছিলে যিখিনি ইয়াৰ পৰা এভিক্ট কৰা হ'ল। যোৱাকালি হঠাৎ এটা ছেকশ্যনে উঠি আহি পুলিচক টাৰ্গেট কৰিবলৈ ল'লে, গা জাঠি গাঁও দিবলৈ পুলিচক টাৰ্গেট কৰা হ'ল। তাৰপিছত ৰেলৱে লাইন আছে ওচৰত, ৰেলৱে লাইনত যিখিনি পথাৰ আছে পুলিচৰ আমাৰ বহুতখিনি গাড়ী ডেমেজ হ'ল। প্ৰায় আমাৰ 22-23 পুলিচ আৰু গভৰ্ণমেণ্টৰ যিখিনি লোকে ডিউটি আছে তেওঁলোকে নিয়ত প্ৰায় গোটেইখিনি কৌশল যোৱাকালি গোটেই প্ৰচেছ ফ'ল' কৰা পিছত বেছি তাত কনস্পিৰেচি আছে আৰু ইনষ্টিগেটৰ আছে যিখিনি সেইটো যোৱাকালি কৰিছে। তাৰ বাহিৰে আমাৰ যিটো ৰেলৱে আৰক্ষী আছে ছুপাৰিণ্টেণ্ডেণ্ট ৰেলৱে তেখেতেও ডাইৰেক্ট কৰা হৈছে, এইটোকে যোৱাকালি ৰেলৱে প্ৰপাৰ্টিও মিছইউজ কৰা হ'ল, তাৰ পৰা পাথৰ পুলিচৰ ওপৰত দিয়া হ'ল। আৰু আমাৰ মনত এটা ডাউট আহিছে যে ৰেলৱেকো ব্লক কৰা কিবা এটা প্ৰচেষ্টা হাতত আছিলে নেকি, ৰেলৱেক ডেমেজ কৰা কিবা প্ৰচেষ্টা লোৱা হৈছিলে নেকি। সেইকাৰণে এটা কেছ ৰেজিষ্টাৰ কৰি এছ আৰ পিকো ইনভেষ্টিগেট কৰিবলৈ কোৱা হৈছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099-17330 অথবা 7099-17330।